चिरांगर सारिखन गावर सिक्किमलै लै जोवा आकिताकै शिशुर बिरालिश जनक मानव सरबराहकारीर कबलर पर उद्धार करार पाछत बैंक तलत एई शिशुकेटिर परियाल केटार काखत थियो होलगै मुख्यमंत्री डॉक्टर हिमंत विश्व शर्मा। इतिमध्ये অসম আৰক্ষীয়ে সিকিমৰ পৰা উদ্ধাৰ কৰি আনিছে বিৰালিশটাকৈ শিশু। বিগত দুমাহত 107 গৰাকী মহিলাসহ বহু শিশুক মানৱ সৰবৰাহকাৰীৰ কবলৰ পৰা উদ্ধাৰ কৰা হৈছে। চিৰাঙৰ ভূটান সীমান্তৱৰ্তী চাৰিখন গাঁৱৰ বিৰালিশটা শিশুৰ পৰিয়ালৰ লোকসকলক সাক্ষাৎ কৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কি অৱস্থাৰ বাবে এইদৰে শিশু সৰবৰাহৰ ঘটনা সংঘটিত হৈছে সেই কাৰণ বিশ্লেষণৰ চেষ্টা কৰে। কি কারণত তেওঁলোকে শিশুকেইটা ঘৰৰ পৰা যাব দিছিলে বা কি প্ৰলোভনৰ তেওঁলোক শিকার হৈছিলে গোটেই কথাখিনি দেউতাক মাকসকলৰ লগত মই আলাপ আলোচনা কৰিলোঁ। এটা কথা স্পষ্ট যে ভূটানত লকডাউন হৈ থকা কাৰণে এই গোটেই গাঁওকেইখন ভূটানৰ ওপৰত বহুত ডিপেণ্ডেণ্ট আছিলে, তাৰ কাৰণে আৰ্থিক দুৰৱস্থাত তেওঁলোকে ভুগি আছিলে আৰু তাৰ সুবিধা লৈয়ে কৃষ্ণা যোগীয়ে এই সন্তানকেইটাক সিকিমলৈকে লৈ গৈছিলে। পৰিয়ালকেইটিৰ কাষত থিয় হৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰাজ্য চৰকাৰ আৰু বিটিচি প্ৰশাসনৰ বিভিন্ন আঁচনিসমূহেৰে কিদৰে এই পৰিয়ালকেইটাক উপকৃত কৰিব পাৰি তাৰ চিন্তা চৰ্চা কৰি থকা হৈছে বুলিও মন্তব্য কৰে। এই 42টা সন্তানৰ গোটেইকেইজনৰ পিতৃ মাতৃক আমি তৎকালীনভাৱে অৰুণোদয় আঁচনি আমি দিয়াৰ বাবে সিদ্ধান্ত লৈছোঁ। দ্বিতীয়তে সেই গোটেই গাঁওখনৰ ইকনমিক অৱস্থাটো কেনেকৈ ভাল কৰিব পাৰি তাৰ কাৰণে মই জিলা উপায়ুক্ত আৰু বিটিচিক অনুৰোধ কৰিছোঁ যে এটা ইকনমিক এক্টিভিটি আমি কেনেকুৱা কৰিব পাৰোঁ, তাতে গাই গৰু পালন কৰিব পাৰোঁ, স্কিলৰ ট্ৰেইনিং কৰিব পাৰোঁ বা আন কি কৰিব পাৰোঁ তাৰ বিষয়ে মই এটা প্ৰজেক্ট 15 আগষ্টৰ আগতে দিব তেওঁলোকক কৈছোঁ। বিটিচি প্ৰশাসনৰ ফালৰ পৰা কেউটা শিশুৰ পৰিয়ালকে 20,000 টকাকৈ আৰ্থিক সাহায্য দিয়াৰ কথা ঘোষণা কৰি মানৱ সৰবৰাহকাৰীয়ে লৈ যোৱা 80 জনৰ ভিতৰত 42টা শিশু উদ্ধাৰ কৰাৰ পাছত আৰু 10টা শিশুৰ সন্ধান পোৱা গৈছে বুলিও জানিবলৈ দিয়ে মুখ্যমন্ত্ৰীয়ে। অৱশ্যে আন 28টা শিশুৰ সন্ধান এতিয়াও ওলোৱা নাই বুলি মন্তব্য মুখ্যমন্ত্ৰীৰ। আজি বিটিচি প্ৰধান প্ৰমোদ বড়ো ডাঙৰীয়াই গোটেইকেইজন অভিভাৱকক 20,000 টকা কৰি বিটিচিৰ পৰা আগবঢ়াইছে এটা এককালীন সহায় হিচাপে। প্ৰায় 80জন ল'ৰা ছোৱালীক লৈ গৈছিলে, 42জনক আমি পাইছোঁ আৰু 10জনৰ সন্ধান আমি ছিকিমত পাইছোঁ, 42 + 10 = 52। বাকী 80জনৰ এতিয়াও 28জন সন্ধানহীন হৈ আছে। ইয়াৰ পাছতে মুখ্যমন্ত্ৰীয়ে কোকৰাঝাৰৰ CIT-ত থকা শিশুকেইটিক সাক্ষাৎ কৰি তেওঁলোকৰ ভৱিষ্যত সম্পৰ্কে কি কৰিব পাৰি সেই সন্দৰ্ভত ৰাজ্য চৰকাৰে বিহিত ব্যৱস্থা গ্ৰহণ কৰিব বুলিও মন্তব্য কৰে। বৰ্তমান শিশুকেইটিক ৰখা হ'ব ৰাজ্যৰ বিভিন্ন শিশুগৃহত। সন্তানকেইটাক আমি বিভিন্ন চাইল্ড কেয়াৰ হোমত বৰ্তমান আমি ৰাখিম আৰু তাৰ পিছত লাহে লাহে দেউতাক মাকৰ লগত আলাপ আলোচনা কৰি আমি ভৱিষ্যতৰ সিদ্ধান্তবোৰ গ্ৰহণ কৰিম। কেমেৰা পাৰ্চন কানুৰ সৈতে চিৰাঙৰ পৰা গৌৰৱজ্যোতি নেওগ আৰু হীৰকজ্যোতি মেধি আৰু কোকৰাঝাৰৰ পৰা ঝাইকলং ব্ৰহ্ম, নিউজ লাইভ।